কথাল গুটি নহয় এইবাৰ ভীমকলৰ ভীমভিতা অসমৰ ভীমকলৰ পৰা প্ৰস্তুত হোৱা ভীমভিতাক আদৰিছে বিশ্ববাসীয়ে ইমিউনিটি বঢ়োৱা পথ্য ভীমভিতাই দপ্ত পাইছে বিশ্বৰ বজাৰত ভীমকলৰ ভীমভিতাৰ দপদপনিৰ আঁৰত এগৰাকী মাজুলীৰ যুৱক মানুহৰ মনত যদিহে কিবা এটা কৰাৰ হেঁপাহ সাহস আৰু বিশ্বাস থাকে তেন্তে মানুহে নিশ্চয় সফলতা লাভ কৰিব পাৰে আৰু যেন সেয়াই প্ৰমাণ কৰিছে মাজুলীৰ এইগৰাকী যুৱ উদ্যোগী ইন্দুকল্প ভৰালীয়ে মনত অদম্য হেঁপাহ সাহস আৰু বিশ্বাসেৰে মাজুলীৰ কমলাবাৰীৰ থলগিৰিৰ বাসিন্দা এইগৰাকী ইন্দুকল্প ভৰালীয়ে একক চিন্তা আৰু সুশৃংখলিত ধাৰণাৰে আগবাঢ়ি মাজুলীত পোন প্ৰথমবাৰৰ বাবে 2004 চনত ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি ভীমকলৰ পৰা শিশুৰ উপযোগী ভীমভিতা নামৰ সুষম আহাৰ আৰু মাজুলীৰ খাটি সৰিয়হৰ লুইত মাজুলী মিঠাতেল প্ৰস্তুতিৰে এতিয়া জিলিকি উঠিবলৈ সক্ষম হৈছে উপস্থিত আছো মাজুলীৰ কমলাবাৰীস্থিত এগৰাকী বিশেষ ব্যক্তিৰ ঘৰত তেখেত হৈছে একেধাৰে এগৰাকী উদ্যোগী আৰু সফল ব্যৱসায়ী তেখেত শ্ৰীযুত ইন্দুকল্প ভৰালী ইতিমধ্যে তেখেতে মাজুলীৰ কিছু থলুৱা সম্পদেৰে কিছু থলুৱা সা সামগ্ৰী বাঁহ বেতৰ শিল্পৰ পৰা ধৰি বা অন্যান্য বিশেষকৈ ভীমভিতা বুলি এটা তেখেতে ভীমকলৰ পৰা শিশুৰ উপযোগী সুষম আহাৰ প্ৰস্তুত কৰি ইতিমধ্যে এটা গোটেই বিশ্বতে এটা নাম ৰাখিবলৈ তেখেতে সক্ষম হৈছে আৰু সেইগৰাকী ব্যক্তিৰ মুখেৰে আমি আচলতে ভীমভিতা কি আৰু ইয়াৰ উপকাৰিতা আৰু ইয়াৰ গুণাগুণৰ বিষয়ে আমি তেখেতৰ পৰা কিছু কথা জানিবৰ কাৰণে আমি বিচাৰিম নমস্কাৰ মাই নিউজ এনিৰ সমূহ কৰ্মকৰ্তালৈ মই শুভেচ্ছা জনাইছোঁ আৰু মোক আজি এই অনুষ্ঠানলৈ আমন্ত্ৰণ কৰি অনাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ মই একচুৱেলি ভীমভিতা বুলি এটা ফুড প্ৰডাক্ট মাজুলীৰ পৰা 2004ত মই মানে উলিয়াইছিলোঁ লঞ্চ কৰিছিলোঁ আৰু এই প্ৰডাক্টটো মই 2004ত আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু যোৰহাটৰ RRL এতিয়াৰ নেৰিষ্টত কিছু চাইণ্টিষ্টৰ লগত আলোচনা কৰি মই প্ৰডাক্টটো উলিয়াইছিলোঁ আৰু এই প্ৰডাক্টটো একচুৱেলি আমাৰ ইয়াৰ যিটো মানে লোকেলি পোৱা ভীমকল আৰু আমাৰ ইয়াৰ কিছু ধৰক ইনগ্ৰিডিয়েণ্টছ ৰাইচ পাউডাৰ গ্ৰীণ গ্ৰাম আৰু নেচাৰেল ফ্লেভাৰ মই দি পেলাই এটা ফুড মানে বেবী ফুড এটা সুষম আহাৰ শিশুৰ কাৰণে উলিয়াইছিলোঁ যিহেতু ভীমকলটো শিশুৰ কাৰণে অতি উপযোগী আৰু এইটো একচুৱেলি মই 2004ত তেওঁলোকৰ পৰা আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু মাইচুৰৰ CFTRত টেষ্ট কৰাই পেলাই মই মাৰ্কেটত লঞ্চ কৰিছিলোঁ আৰু যথেষ্ট এতিয়া মাৰ্কেটত চাহিদা আছে আমাৰ এই প্ৰডাক্টটোৰ আৰু এই প্ৰডাক্টটোৱে একচুৱেলি অসমৰ জন মানে জীৱনত যথেষ্ট এটা সুষম খাদ্য হিচাপে ইয়াৰ মানে ভূমিকা গ্ৰহণ কৰিবলৈ সক্ষম হৈছে 2004 চনৰ পৰাই প্ৰণালীবদ্ধভাৱে প্ৰস্তুত কৰা শিশুৰ পুষ্টিকৰ খাদ্য হিচাপে স্বীকৃতিপ্ৰাপ্ত ভীমভিতা প্ৰকল্পৰ সৈতে মাজুলীৰ বিভিন্ন প্ৰান্তৰ ভালেসংখ্যক কৰ্মবিমুখ নিবনুৱা যুৱক যুৱতীক কৰ্মসংস্থাপন দি তেখেতে স্বাৱলম্বী হোৱাৰ সুযোগ প্ৰদান কৰিছে ইয়াৰ উপৰিও ইন্দুকল্প ভৰালীয়ে মাজুলীলৈ অহা বিশ্বৰ বিভিন্ন প্ৰান্তৰ অতিথিসকলৰ থকা খোৱাৰ সুব্যৱস্থা হোৱাকৈ নিজৰ ঘৰতে সুন্দৰকৈ গঢ়ি তুলিছে নিৰিবিলি নামৰ এটা অতিথিশালাও সঁচা কথা ক'বলৈ গ'লে তেখেত সঁচাকৈ এগৰাকী উদ্যোগী আৰু প্ৰতিষ্ঠিত ব্যৱসায়ী বুলি আমি তেখেতক ক'ব পাৰোঁ এই যে দেখিছে এই এটা প্ৰসাদপম এটা বৃহৎ ঘৰ আচলতে এইটো আচলতে তেখেতৰ নিজৰ ঘৰেই আচলতে এইটো হৈছে এটা অতিথি আৱাস তেখেতে নিজাববীয়া চিন্তা চৰ্চাৰে তেখেতে মাজুলীলৈ অহা বিভিন্ন ধৰণৰ অতিথিসকলক তেখেতে ইয়াতে শুশ্ৰূষা কৰা থকা খোৱাৰ ব্যৱস্থা কৰিছে শুশ্ৰূষাটো খাদ্য তেখেতে যোগান ধৰে আৰু নিৰিবিলি আৱাস অতিথিগৃহ ইয়াতে লিখিছে যে নিৰিবিলি অতিথি আৱাস তেখেতৰ নিজা এটা সৃষ্টি আৰু এইটো হৈছে তেখেতৰ এটা খুব এটা মনন আৰু চিন্তাৰে আগবঢ়া এটা মানে খুব সুন্দৰ এটা ফচল আৰু এই অতিথি আৱাসটোৰ বিষয়ে তেখেতৰ এই ইয়াত থকা থাকিব পৰা মাজুলীলৈ অহা বিভিন্ন ধৰণৰ অতিথিসকলক সুন্দৰভাৱে আপ্যায়ন কৰাৰ কাৰণে যথেষ্ট এটা সুন্দৰভাৱে তেখেতে আত্মত্যাগ কৰি আহিছে আৰু তেখেতে এটা সেৱা আগবঢ়াই অহা বুলি আমি গম পাইছোঁ আৰু তেখেতৰ পৰা আমি অতিথি আৱাসটোৰ বিষয়ে কিছু কথা জানিম হয় নমস্কাৰ মোৰ এই অতিথি আৱাসটো একচুৱেলি আৰম্ভ কৰিছোঁ মই 2018ৰ নৱেম্বৰত আৰু তেতিয়া একচুৱেলি গভৰ্ণমেণ্টৰ এটা কনচেপ্ট আছিলে মানে হোমষ্টে আৰু অসমত যিহেতু পৰ্যটনৰ ক্ষেত্ৰখনত বহুত মানে মানে সম্ভাৱনা আছে আৰু সেইকাৰণে তেওঁলোকে হোমষ্টেটো আনিছিল কনচেপ্টটো আৰু মই সেই হোমষ্টে কনচেপ্টটো লৈয়েই মই প্ৰথমতে নিজৰ ৰুম মানে ঘৰৰ ভিতৰত মানে ষ্টাৰ্ট কৰিছিলোঁ দুটা ৰুমত আৰু দেখিলোঁ যে মানুহৰ সঁহাৰিটো খুব ভাল আৰু লাহে লাহে মই দেখিলোঁ যে যিহেতু মানুহ মোৰ ওচৰলৈ আহে
আৰু গতিকে মই এটা মানে হোমষ্টে আৰম্ভ কৰিম। আৰু এটা কথা আছিলে কি মাজুলীলৈ বহুত মানে পৰ্যটক আহে মই মানে দেখিছোঁ, আৰু মই যেতিয়া মোৰ ধৰক মোৰ ভীমভিতা আৰু মোৰ লুইত মাজুলী বুলি এটা মাষ্টাৰ দৈল আছে, সেইখিনি বস্তু যেতিয়া মই যোৰহাটলৈকে লৈ যাওঁ তেতিয়া মানে নাৱত মই কোৱা শুনো যে মাজুলীলৈ আহিছিলোঁ, ইমান ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া ঠাই, কিন্তু মাজুলীখনত মানে পৰ্যটনৰ ক্ষেত্ৰত কিছু কৰিবলগীয়া আছে, ইয়াত অতিথি আৱাসৰ কথা আছে, মানে খোৱা বোৱাৰ কথা আছে, এনেকুৱা ধৰণৰ কথাবিলাক চিন্তা কৰি মই ভাবিছিলোঁ যে মই এটা ভাল অতিথি আৱাস কৰিম। আৰু সেইকাৰণে 2018ৰ নৱেম্বৰত আৰম্ভ কৰিছিলোঁ, মানে জাষ্ট মানে এণ্ট্ৰি হৈছিলোঁ, আৰু লাহে লাহে মই 2019ৰ নৱেম্বৰত মোৰ এই নিৰিবিলি হোমষ্টে নামেৰে মোৰ যিটো ধৰক মানে ইণ্ডাষ্ট্ৰিয়েল কমপ্লেক্স য'ত মোৰ লুইত মাজুলী ভীমভিতা বা মোৰ এটা বাঁহৰ ইণ্ডাষ্ট্ৰি আছে গোটেইখিনি একেলগে চলে, তাতে মই ছটা ৰুম আচলতে এতিয়া মই পাঁচটা ৰুমত ছাৰ্ভিচ দি আছোঁ। সেই পাঁচটা ৰুমৰে মই এটা হোমষ্টে আৰম্ভ কৰিছোঁ, যাৰ নাম দিছোঁ নিৰিবিলি অতিথি আৱাস, আৰু থকা খোৱাৰ খুব ধুনীয়া সা সুবিধা আছে। উল্লেখযোগ্য যে ভীমভিতা লুইত মাজুলী প্ৰকল্পৰ জৰিয়তে প্ৰতিষ্ঠা লাভ কৰা এইগৰাকী যুৱ উদ্যোগী মাজুলীৰ কমলাবাৰীৰ ইন্দুকল্প ভঁৰালীৰ জৰিয়তে ইতিমধ্যে মাজুলীৰ বহু কেইগৰাকী নিবনুৱা যুৱক যুৱতীয়ে কৰ্মসংস্থাপন লাভ কৰিছে, আৰু এতিয়া এইগৰাকী মাজুলীৰ ইন্দুকল্প ভঁৰালী হৈ পৰিছে, বহুতৰ বাবে আদৰ্শ। কিন্তু পৰিতাপৰ কথা এয়াই যে আজিলৈকে অসমবাসীয়ে উপলব্ধি কৰিব পৰা নাই ভীমকলাৰ পৰা প্ৰস্তুত হোৱা ভীমভিতাৰ গুৰুত্ব আৰু বিশ্বত থকা ইয়াৰ বৃহৎ বজাৰখনৰ বিষয়ে। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনী।